Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে তিতা কেৰেলাৰ ভাজি। আৰু মই তিতা কেৰেলাৰ ভাজি বনাম পিয়াজৰ সৈতে অলপ নিউ ষ্টাইলত। গতিকে আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই তিতা কেৰেলা লৈছো। তিতা কেৰেলা মোৰ ডাঙৰ যিটো জেঙত লাগে, তাৰমানে জেং কেৰেলা বুলি কয়। মই সেই জেং কেৰেলা লৈছো। আৰু এই জেং কেৰেলাটো মই মিহি মিহিকে কুটি লৈছো আৰু লৈছো এটা ডাঙৰ গোটা পিয়াজ আৰু পিয়াজটো মই কুটি লৈছো। লগতে লৈছো দুটা কেঁচা পিয়াজ। এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন এতিয়া মই গৰম হ'বলৈ দিছো। এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত দিম মই এতিয়া তেল দিম মই প্ৰায় 5 চামুচৰ পৰা 6 চামুচলৈকে। আৰু এতিয়া মই তেলখিনি গৰম হ'বলৈ দিছো। এয়া মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু এতিয়া মই তেলত দিম এয়া কাটি থোৱা পিয়াজ আৰু জলকীয়াখিনি। লগতে দি দিম এয়া কাটি থোৱা তিতা কেৰেলাখিনি। আৰু এইখিনি এতিয়া অকণমান তেলত মই মিক্স কৰি ল'ম। হালধি পাউডাৰ দিছোঁ মই আধা চামুচ। নিমখ দিছোঁ, নিমখ মই সোৱাদ অনুসৰি দিছোঁ। এয়া দিছোঁ আধা চামুচ ৰেড চিলি পাউডাৰ। আৰু এইখিনি এতিয়া মই আকৌ মিক্স কৰি ল'ম। তিতা কেৰেলাখিনি প্ৰায় মোৰ 50% ভাজি হৈ গৈছে আৰু ইয়াত মই এতিয়া দিম ধনিয়া পাউডাৰ। ধনিয়া পাউডাৰ মই আধা চামুচ দিছোঁ। আৰু এইখিনি এতিয়া আকৌ মই মিক্স কৰি ল'ম এবাৰ। এয়া মোৰ এতিয়া তিতা কেৰেলাখিনি ভাজি হৈ গ'ল আৰু এতিয়া মই গেছ অফ কৰি দিম আৰু অফ কৰাৰ পিছত মই এতিয়া আপোনালোকক সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাম। এয়া মোৰ তিতা কেৰেলাৰ ভাজি ৰেডি হৈ গ'ল আৰু আপোনালোকেও এনেকৈ তিতা কেৰেলাৰ ভাজি বনাই খাই চাব। আৰু যদি আপোনালোকৰ এই ভিডিওটো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Breathe in the air, the light that surrounds me. If we hold ourselves together